গাইজ গুড মৰ্ণিং, ৱেলকাম বেক টু মাই ইউটিউব চেনেল সতীশ ব্লগছ। আৰু আজি আপোনালোকক দেখুৱাম আমাৰ মিচিঙৰ সকাম কৰা নিয়ম। মানে আমি মিচিঙৰ বহুত টাইপৰ সকাম কৰে, কিন্তু আজি এটা বেলেগ এটা সকামৰ আপোনালোকক ভিডিঅ' দেখুৱাব বিচাৰিছোঁ। সেই সকামটো হৈছে আমাৰ দুৰ্গা দেৱীক পূজা কৰা, মানে সেইটো আমাৰ মিচিঙতকৈ চৰা অলং বুলি কয়। সেইটো কেনেকৈ দিয়ে আমি সেইটো আপোনালোকক দেখুৱাম। চ' বলক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ফাইনেলি মই আহি পালোঁ সকাম কলা জেগালৈ আৰু চব ৰেডি হৈ আছে। ইয়াত চৰিয়াত দেখিছে আপোনালোকে পিঠাগুড়ি আৰু নিতৈ তামোল বান্ধি থৈছে, আৰু সেইপিনে আমাৰ মিচিঙতকৈ বুটা, তাত মানে জুই লগাই দিব। আৰু এতিয়া আমাৰ নাও অলৰেডি বনাই হৈ গৈছে, ডিজাইনটো হৈ গৈছে। আৰু এইটো আপোনালোকে চাওক, দেউতাহঁতে খুৰাহঁতে বনাই আছে, ককাহঁতে। এইটো চাওক ভিতৰতে ঘৰ লগাব, ঘৰ লগাবৰ কাৰণে সেইটো বাঁহেৰে বনাইছে, কাঠি বনা কাঠি কৰি কাটি চুচি মেলি সেইটো ভিতৰত ঘৰ বনাব। কেনেকৈ বনাব সেইটো আপোনালোকে চাই থাকিব সম্পূৰ্ণকৈ ভিডিঅ'টো, অকণো স্কিপ নকৰি এতিয়া চাই থাকিব। সিপিনে আছে আমাৰ, এইপিনে আছে সেই চৰিয়াৰ ভিতৰত মিঠৈ, সেইটো চাউলৰ গুড়ি, আৰু সেইটো হ'ল মাহ প্ৰসাদ বুট মাহ, আৰু সেইটো পাতাকা, আমাৰ আজু ককা মানে ভকত। আৰু চাওক আপোনালোকে নাও কেনেকৈ বনাই আছে, ঘৰখন কেনেকৈ লগাইছে আপোনালোকে চাই থাকিব। বাসা আসো বাসা আসো বাসা আসো
So, ইমানে আছিল আজিৰ ভিডিওটো আপোনালোকে কেনেকুৱা লাগিলে ভিডিওটো চাই কমেন্ট কৰি জনাব আৰু সাবস্ক্রাইব কৰি দিব চেনেলটো